ব্রেক ব্রেকিং অসম আৰক্ষী শীর্ষ পৰ্যায়ত বৃহৎ ৰদবদল কৰা হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম আৰক্ষীৰ 11 গৰাকী আইপিএছ আৰু এপিএছ বিষয়া ৰদবদল কৰা হৈছে আমি তালিকা সহিতে জনোৱাৰ চেষ্টা কৰিম অসম আৰক্ষীৰ শীৰ্ষ পৰ্যায়ত বৃহৎ ৰদবদল কৰা হৈছে 11 গৰাকী কৈ শীৰ্ষ আইপিএছ এপিএছ বিষয়াক বদলি কৰা হৈছে এই মুহূৰ্তৰ এক ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছো নগাঁৱৰ আৰক্ষী অধীক্ষক নবনীত মহন্তক গোৱালপাৰালৈ এছপি হিচাপে বদলি কৰা হৈছে ঠিক তেনেদৰে গোৱালপাৰাৰ নতুন এছপি হ'ব নবনীত মহন্ত আৰু গোৱালপাৰাৰ এছপি স্বপ্ননীল ডেকাক নগাঁৱৰ এছপি হিচাপে বদলি কৰা হৈছে অৰ্থাৎ নগাঁৱৰ নতুন এছপি আৰক্ষী অধীক্ষক হৈছে স্বপ্ননীল ডেকা তিনিচুকীয়াৰ এ এছপি মইদুল ইছলামক নৱম অসম আৰক্ষী বাহিনী বহৰমপুৰলৈ বদলি কৰা হৈছে আৰু ঠিক তেনেদৰে আমি জনাবলৈ চেষ্টা কৰিছো আইপিএছ বিষয়া বৰুণ পুৰকাষ্ঠক গুৱাহাটীৰ দুৰ্নীতি নিবাৰক শাখাৰ নতুন দায়িত্ব দিয়া হৈছে এক বৃহৎ ৰদবদল কৰা হৈছে আমি জনাবলৈ চেষ্টা কৰিছো এপিএছ বিক্ৰম গগৈক অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাৰ নতুন আৰক্ষী অধীক্ষকৰ দায়িত্ব দিয়া হৈছে কল্যাণ পথকক বিআইইৰ এ এছপি ৰূপে বদলি কৰা হৈছে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ কামাণ্ডেণ্ট ধৰ্মেন্দ্ৰ কুমাৰ দাসক দশম অসম আৰক্ষীৰ বাহিনীলৈ বদলি কৰা হৈছে আৰু 11 গৰাকীকৈ শীৰ্ষ আৰক্ষী বিষয়াৰ বৃহৎ ৰদবদল কৰা হৈছে অসমত লোকসভা নিৰ্বাচন সমাগত আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে 11 গৰাকীকৈ শীৰ্ষ আই পি এছ আৰু এ পি এছ বিষয়াক বদলি কৰা হৈছে নগাঁৱৰ এছ পি হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা নৱনীত মহন্তক গোৱালপাৰাৰ আৰক্ষী অধীক্ষকৰ নতুন দায়িত্ব প্ৰদান কৰা হৈছে ঠিক তেনেদৰে গোৱালপাৰাত কাৰ্যনিৰ্বাহ কৰা স্বপ্ননীল ডেকাই এ পি এছ বিষয়া স্বপ্ননীল ডেকাক নগাঁৱৰ নতুন এছ পিৰ দায়িত্ব অৰ্পণ কৰা হৈছে ঠিক তেনেদৰে তিনিচুকীয়াৰ এ এছ পি মইদুল ইছলামক নৱম অসম আৰক্ষী বাহিনী বহমপুৰলৈ বদলি কৰা হৈছে আই পি এছ বৰুণ পুৰকাষ্ঠক গুৱাহাটীৰ দুৰ্নীতি নিবাৰকৰ নতুন দায়িত্ব দিয়া হৈছে প্ৰশাসনৰ তৰফৰ পৰা শীৰ্ষ প্ৰহৰত এক ব্যাপক ৰদবদলৰ খবৰ আহিছে এই মুহূৰ্তত আমি সেই বিশেষ জাননীখন আপোনালোকক দেখুৱাৰ যত্ন কৰিছোঁ এক নটিফিকেশ্যন আকাৰে এনেদৰে অৰ্ডাৰ বাই দ্য গভৰ্ণৰ শীৰ্ষক এনেদৰে এক বিশেষ নটিফিকেশ্যনৰ যোগেদি এতিয়া 11 গৰাকীকৈ অসম আৰক্ষীৰ শীৰ্ষ বিষয়া আই পি এছ এ পি এছ বিষয়াক বদলি কৰা হৈছে আমি তালিকাখন আমি আপোনালোকক জনোৱাৰ চেষ্টা কৰিছোঁ ঠিক তেনেদৰে এ পি এছ বিক্ৰম গগৈক অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাৰ নতুন আৰক্ষী অধীক্ষকৰ দায়িত্ব দিয়া হৈছে কল্যাণ পাঠকক বি আই ইৰ এ এছ পি ৰূপে বদলি কৰা হৈছে আৰু ঠিক তেনেদৰে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ কামাণ্ডেণ্ট ধৰ্মেন্দ্ৰ কুমাৰ দাসক দশম অসম আৰক্ষী বাহিনীলৈ বদলি কৰা হৈছে আৰু এনেদৰে আৰক্ষীৰ শীৰ্ষ মহলত লোকসভা নিৰ্বাচনৰ পূৰ্বে এতিয়া বৃহৎ ৰদবদল কৰা পৰিলক্ষিত হৈছে গৃহ মন্ত্ৰালয়ৰ তৰফৰ পৰা অসম চৰকাৰ গৃহ বিভাগৰ তৰফৰ পৰা এনেদৰে 11 গৰাকীকৈ শীৰ্ষ আই পি এছ আৰু এ পি এছ বিষয়াক ৰদবদল কৰা হৈছে নগাঁৱৰ এছ পিক গোৱালপাৰালৈ বদলি কৰা হৈছে আৰু গোৱালপাৰাৰ এছ পিক নগাঁৱৰ আৰক্ষী অধীক্ষকৰ নতুন দায়িত্ব অৰ্পণ কৰা হৈছে লীনা দলৰ পিছতেই নগাঁৱত আৰক্ষী অধীক্ষক হিচাপে দায়িত্ব প্ৰদান কৰা হৈছিল নৱনীত মহন্তক আৰু এই নৱনীত মহন্তক এতিয়া গোৱালপাৰালৈ বদলি কৰা হৈছে আৰু গোৱালপাৰাৰ এছ পি স্বপ্ননীল ডেকাক নগাঁৱৰ নতুন এছ পি হিচাপে এতিয়া নতুন দায়িত্ব অৰ্পণ কৰা হৈছে আমি এই মুহূৰ্তত সেই বিশেষ নটিফিকেশ্যনখন স্ক্ৰীণত দেখুৱাৰ চেষ্টা কৰিছোঁ এনেদৰে প্ৰায় 11 গৰাকীকৈ অসম আৰক্ষীৰ শীৰ্ষ আই এছ আৰু আই পি এছ বিষয়াক আই এছ আই পি এছ আৰু এ পি এছ বিষয়াক এতিয়া ৰদবদল কৰা হৈছে আৰু সেই তালিকাখন আমি আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ লোকসভা নিৰ্বাচনৰ পূৰ্বে এতিয়া প্ৰশাসনত আৰক্ষী মহলত শীৰ্ষ ৰদবদলৰ খবৰ আহিছে আৰু এনেদৰেই বিভিন্ন ঠাইৰ কাৰ্যনিৰ্বাহ কৰি থকা বিভিন্ন শাখাত বিভিন্ন বিভাগত কাৰ্যনিৰ্বাহ কৰি থকা অসম আৰক্ষীৰ শীৰ্ষ বিষয়াসকলক বিভিন্ন ঠাইলৈ বদলি কৰা হৈছে বিশেষকৈ নগাঁৱৰ যিগৰাকী এছ পি নৱনীত মহন্তক গোৱালপাৰালৈ বদলি কৰা হৈছে গোৱালপাৰা এছ পিগৰাকীক নগাঁৱলৈ এতিয়া বদলি কৰাৰ খবৰ আহিছে ঠিক তেনেদৰে তিনিচুকীয়াৰ এ এছ পি মইদুল ইছলামক নৱম অসম আৰক্ষী বাহিনী বহৰমপুৰলৈ বদলি কৰা হৈছে আই পি এছ বৰুণ পুৰকাষ্ঠক গুৱাহাটীৰ দুৰ্নীতি নিবাৰক শাখাৰ নতুন দায়িত্ব অৰ্পণ কৰা হৈছে এ পি এছ বিক্ৰম গগৈক অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাৰ নতুন আৰক্ষী অধীক্ষকৰ দায়িত্ব অৰ্পণ কৰা হৈছে
কল্যাণ পাঠকক বিআইইৰ এএছপি ৰূপে বদলি কৰা হৈছে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ কমাণ্ডেণ্ট ধৰ্মেন্দ্ৰ কুমাৰ দাসক দশম অসম আৰক্ষীৰ বাহিনীলৈ বদলি কৰা হৈছে আৰু এনেদৰে বিশেষ জাননী যোগে এইসকল শীৰ্ষ আৰক্ষী বিষয়াক ৰদবদল কৰা হৈছে অসমৰ গৃহ বিভাগৰ তৰফৰ পৰা